আজির এই ভিডিওটি যখন ছাত্রছাত্রী এইবার এইচএস অর্থাৎ ক্লাস টুয়েলভ পাশ করেছে তোলকর মনত এটাই প্রশ্ন যে এইবার প্রজ্ঞান ভারতীয় স্কুটি কি পার্সেন্টেজ লাভ করি কেন আমার যাবছর পার্সেন্টেজের ক্ষেত্রে কিনা কৰিম বলে কৈছিলে এই বছৰৰ কারণে কিন্তু এই সালনি করেছে না লড়ে কি পার্সেন্টেজ স্কুটি লাভ করবী সকলে কি পার্সেন্টেজ লাভ করব আমার মুখমন্ত্রী হিমন্ত বিশ্বকর্মা ডাঙ্গ সকল এটা একটা ভিডিও মানে আপনাদের দিম যোৱাবাৰ পৰা স্কুটি পাব নোলোৱাৰ কাৰণে এইবাৰ আমি ছিক্সটি পাৰ্চেণ্ট পোৱা ছোৱালীকো আমি স্কুটি দিম অহাবাৰৰ পৰা নিদিওঁ তেতিয়ালৈকে আমি এডভাৰটাইজ আদি বা অধিসূচনা আমি প্ৰকাশ কৰিম কিন্তু এম চি চি মডেল কড অব কণ্ডাক্ট থকাৰ কাৰণে এডুকেশ্যন ডিপাৰ্টমেণ্টে অধিসূচনাখন দিব নোৱাৰিলে সেইকাৰণে বহুতে হয়তো ক'ব পাৰে যে আমাৰ লগতো গভৰ্ণমেণ্ট অৰ্ডাৰ নাই গতিকে মন বেয়া হ'ব পাৰে সেইকাৰণে এইবাৰ আমি আপ টু ছেভেণ্টি ফাইভ পাৰ্চেণ্ট নকৰি ছিক্সটি পাৰ্চেণ্ট ছোৱালীকো আমি স্কুটি দিম প্ৰায় পঞ্চাছ হাজাৰ ছোৱালী এইবাৰ স্কুটি পাব এতিয়া এই ভিডিঅ' ক্লিপটো চাই ল'ৰাসকলে ভাবি আছে যে ল'ৰাসকলৰ কথাটো এই ভিডিঅ' ক্লিপত একো কোৱা হোৱা নাই কিন্তু তোমালোকে তাৰপৰা এটা অনুমান কৰিব পাৰা যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ ভিডিঅ'ৰ মাজত এটা কথা ক'লে যদি সিক্সটি পার্সেন্টেজ যাবছর ছলী সকল স্কুটি দিয়া হয়েছিল সেইদরে এই বছরও সিক্সটি পার্সেন্টেজতে দিয়া হব একু চেঞ্জ করা নহব তারপরে একটা অনুমান করবা যে সেই হই যাবছর দরে সেভেন্টি ফাইভ পার্সেন্টেজতে স্কুটি দিয়া হব আশা করছো তোমালে বুঝি পাইছা আজিল আসলে পুনর লগ লোক নতুন ব্রিজতে আপনার ধন্যবাদ